Hello guys, পুনৰবাৰ ইলেক্ট্ৰিকেল আসাম YouTube চেনেললৈ আপোনালোকক স্বাগতম জনাইছো গাইস আজি পুনৰবাৰ এটা মজাদাৰ ভিডিও লৈ আহিছো আপোনালোকক সুবিধাৰ কাৰণে আজি বহুত ধুনীয়া এটা টপিক লৈ আহিছো তো আজি দেখাই আছো আপোনালোকক ইনভাৰ্টাৰ এটা কেনেকৈ কানেকচন কৰা যায় এটো হৈছে আমাৰ লুমিনাস ব্ৰ্যান্ডৰ ইনভাৰ্টাৰ হয় এই ইনভাৰ্টাৰটো কেনেকৈ A to Z কানেকচন কৰে আপোনালোকক সকলোখিনি দেখাই আছো উইথ প্ৰ্যাকটিক্যাল তো গুটেখিনি ভালদৰে বুজি পাবৰ কাৰণে আপোনালোকে ভিডিওটো প্ৰথমৰ পৰা একদম শেষলৈকে বহুত ধুনীয়াকৈ চাব লাগিব তো এতিয়া আমি উইথ প্ৰ্যাকটিক্যাল ধুনীয়াকৈ আপোনালোকক বুজাই দি আছো তাৰ কাৰণে এডাল প্লাস আৰু টেষ্টাৰ হলে হৈ যাব তো আহক फ्रेंड्स আমি ভিডিওটো স্টার্ট কৰো ভিডিওটো স্টার্ট কৰাৰ আগতে ইলেক্ট্ৰিকেলৰ লগত জড়িত যিকোনো ধৰণৰ ভিডিওবিলাক পাই থাকিবৰ কাৰণে মোৰ এই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব তো গাইস আপোনালোকক প্ৰ্যাকটিক্যাল কৰি দেখুৱাৰ আগতে মই আপোনালোকক অকমান সিম্পল কে নাই ৰাফলি এটা ড্ৰয়িং কৰি আপোনালোকক বুজাই দি আছো কেনেকৈ কানেকচনটো কৰা হয় একদম সিম্পল কে বুজাই দি আছো ড্ৰয়িংৰ সৈতে তো গাইস সাপোজ ইটো হল আপোনাৰ ইনভাৰ্টাৰ ইয়াতে থাকিল যেটো আমাৰ আউটগোইংৰ যেটো টপ লগাব ইটো ইয়াত থাকিল তাৰছত ইয়াৰ পৰা এডাল উলাব পজিটিভ আৰু ইয়াৰ পৰা এডাল নেগেটিভ উলাব যেটো আপোনাৰ বেটাৰীত কানেকচন হ'ব সাপোজ ইটো হল বেটাৰী এটা বাৰু কিবা কিবি বহুত থাকিব মই আপোনালোকক সুবিধাৰ কাৰণে দুটা পইণ্টে বনাই দিছো ইটো সাপোজ ইটো হল প্লাস আৰু ইটো হল মাইনাস মানে পজিটিভ নেগেটিভ হল ইটো তাৰ পিছত ইটো ইনভাৰ্টাৰ ইয়াতে বাৰু কিবা কিবি সুইচ আছে কিবা আছে হিবিলাক আমাৰ দৰকাৰ নাই আপোনালোকে জাস্ট কানেকচন কিনি জানক আৰু ইয়াৰ কাৰণে লাগিব আমাক এটা যেটো মেইন সাপ্লাই আহিব মেইন সাপ্লাইৰ কাৰণে আপোনালোকক লাগিব এটা আমাক 3 পিন সকেট বা পাৱাৰ পইণ্ট এটা লাগিব 3 পিন টপ এটা লাগিব ইয়াতে এটো আপোনাৰ 3 পিন সকেট ইয়াতে সুইচ টুচ কিবা কিবি থাকিব মই ইমানখিনি আপোনালোকক আকি দেখুৱা নাই বাৰু আৰু যিখন আমাৰ ইনভাৰ্টাৰ পৰা কানেকচন যাব সেই বৰ্ডখন ধৰা আপোনালোকে বাকিখিনি কানেকচনটো জানেই বৰ্ড এখনৰ কেনেকৈ কানেকচন কৰা যায় তো মই আপোনালোকক বৰ্ডখনতে ডাইৰেক্টকে কেনেকৈ সাপ্লাইটো দিয়া যাব সেইটো আপোনালোকক দেখাই দিম তো সাপোজ এইখন হল আপোনাৰ বৰ্ড তো সকেট এইবিলাক সুইচ এখন হল আপোনাৰ সাপোজ এখন বৰ্ড আৰু ইটো হল বেটাৰী ইটো ইনভাৰ্টাৰ আৰু এইখন আমাৰ যেটো ইনভাৰ্টাৰ পৰা ওলাব সেইটো বৰ্ড হয় এইখন আৰু যেটো আমাৰ মেইন সাপ্লাই হ'ব সেইটো সকেট তো গাইস এতিয়া আমি কানেকচন কৰিম যেটো নেকি ইনভাৰ্টাৰ পৰা যেটো পজিটিভ আৰু নেগেটিভৰ যেটো নেকি টাৰ্মিনেল থাকিব সেই টাৰ্মিনেল কেডাল আহি ফালে ইয়াতে পজিটিভ আৰু নেগেটিভ সেই মতে লাগিব সাপোজ ইটো হল আমাৰ পজিটিভ ইটো হল নেগেটিভ তো সেই হিচাপে ইয়াৰ পৰা যেডাল আহিব এই পজিটিভ ডাল আহি বেটাৰীত ধুনীয়াকৈ এই পজিটিভত কানেকচন হৈ যাব আৰু যেটো আপোনাৰ নেগেটিভ হয় এই নেগেটিভৰ পৰা এনেকৈ যাব এনেকৈ যায় ইয়াতে নেগেটিভত লাগিব অলৰেডি আমাৰ বেটাৰী কানেকচনটো হৈ গ'ল ডাল সাপ্লাই থাকিব মানে এই পিছফালে থাকে বস্তুটো এটা যেটো থাকিব যেটো আমাৰ মেইন সাপ্লাই হ'ব এটো মেইন সাপ্লাই হ'ব তো আমি এতিয়া এখিনি হৈ গ'ল তাৰ পিছত আপোনাৰ যেটো আপোনাৰ এটো আউটপুট লাভ ইনভাৰ্টাৰ পৰা ইয়াৰ পৰা এডালে তাই বাৰু এটা আমি পজিটিভ ডাল লৈ যাম এডাল গৈ আপোনাৰ এনেকা গৈ মেইন জায়গাত লাগিব মানে আপোনাৰ এটো গুটে ফেস দিয়া যায় তো আমাৰ এটো আহি গুটে ফেস কেটাত লাগিব বাকি বাৰু এইবিলাক কানেকচন কিবা কিবি বিলাক হৈ থাকিব তো এই জিডাল আহিব অকল সিঙ্গেল তাৰডাল আহি আমাৰ বৰ্ডৰ তলৰ যিকেটা পইণ্ট হয় যেটো ফেজৰ পইণ্ট থাকে সেই ফেজত আমি লগাই দিম তাৰ পিছত অলৰেডি এখিনি হৈ গ'ল তো আমি এতিয়া যেটো নেকি আপোনাৰ ইনভাৰ্টাৰত লাগিব সেই ইনভাৰ্টাৰটোৰ যেটো সাপ্লাই থাকিব সেই সাপ্লাইটো এই মেইন সকেটৰ পৰা মানে মেইন সাপ্লাইৰ পৰা আমি লগাই দিছো এটো ফেজ নিউট্ৰেল হিয়াত লাগি গ'ল হিচাপে আমি প্ৰ্যাকটিক্যালটো আপোনালোকক কৰি দেখা দিম তো গাইস আমি অলৰেডি গুটেখিনি বস্তু ৰেডি কৰি লৈছো আমাৰ যিখন নেকি মেইন সাপ্লাই আহিব লাইনৰ যেটো আমাৰ মেইন সাপ্লাই আহিব তো আমি ইনভাৰ্টাৰ কানেক্ট দিম সেই সাপ্লাইৰ বৰ্ডখন হল এখন 16 এম্পিয়াৰ বা 20 এম্পিয়াৰ হলে ভাল হয় এখন আমাৰ মেইন বৰ্ডখন যেটো আমাৰ মেইন সাপ্লাই আহিব তাৰ নেক্সট আমি যিখনত ইনভাৰ্টাৰ পৰা যেটো সাপ্লাই ওলাব যে ইনভাৰ্টাৰ পৰা যেটো আউটপুট ওলাব সেইটো আমি যিখন বৰ্ডত কানেক্ট দিম সেইখন সাপোজ এইখন বৰ্ডতো দিব পাৰে নহলে আপোনালোকে এমসিবি দিব ইচ্ছা কৰিলে মেইন এমসিবিটো দিব পাৰে তেতিয়াহলে গুটেখিনি পাই যাব আমি এইখন বৰ্ডত আমি সাপ্লাইটো দি আছো তো আপোনালোকৰ ড্ৰয়িংৰ দেখুৱাৰ দৰে এইটো হৈছে আমাৰ লুমিনাছৰ ইনভাৰ্টাৰ হয় ইয়াৰ পৰা ওলাইছে আপোনালোকে দেখুৱা পাইছে এইটো কালাৰ আপোনালোকে চিনিয়ে পাব এইটো ওলাইছে আপোনালোকৰ কালাৰ হিচাপে এটো আপোনাৰ পজিটিভ আৰু এটো হৈছে নেগেটিভ যেটো আমাৰ বেটাৰীত লাগিব তাৰ পিছত আপোনালোকৰ যেটো নেকি মই ইনভাৰ্টাৰ আউটপুট ওলাব বুলি কৈছিল সেইটো হৈছে এইটো ইনভাৰ্টাৰ আউটপুট ইয়াৰ পৰা এডাল ওলাই যাব ইন্টাৰনালি আৰু নিউট্ৰেল কিবা কিবি কানেকচন থাকে সেইখিনি বাৰু মই ইমান বিশেষ নকওঁ আপোনালোকক তাৰ পিছত আৰু যেটো আমাৰ মেইন সাপ্লাই আহিব ইনভাৰ্টাৰৰ কাৰণে সেইটো হৈছে এইডাল যেটো আমি 16 এম্পিয়াৰ বাই 2 দিলে ভাল হৈ গৈছিল সেইডাল আমি এটা
লগাই দিম তো ড্ৰয়িঙৰ হিচাপে আপোনালোকে এইখিনি দেখিলে আৰু যেটো নেকি বেটাৰীত আপোনালোকে দেখিব পাইছে এইটো পজিটিভ লিখা চিনে পাব আপোনালোকে এইটো পজিটিভ আৰু এইটো নিগেটিভ গুটিখিনি দেখুৱাই দিয়া থাকে তো আমি এতিয়া কানেকশনটো ফটাফট কৰি আপোনালোকক দেখাই আছো তো গাইস আমি এতিয়া কানেকশনটো ধুনীয়াকৈ কৰি আছো এটা আমি প্লাছৰ জায়গাত যেটো প্লাছৰ জায়গাত আমি প্লাছত লগাই আছো এটো আপোনালোকে মন কৰিব যাতে ইয়াৰ কানেকশন বিলাক ফুললি টাইট হয় যাতে লুজ হৈ নাথাকে তো কানেকশনটো আমাৰ পজিটিভ আৰু নেগেটিভত লগাই দিলো প্লাস বেটাৰীটোৰ ক্ষেত্ৰত আপোনালোকক এটা বস্তু দেখাই আছো সব বেটাৰীৰ বাৰু বেলেগ সিস্টেমত থাকে তো মই এটোৰ আপোনালোকক দেখাই আছো যেটো নেকি এই বস্তুটো যে দেখিছে এটো বেটাৰী লেভেল হয় যেটো নেকি ইয়াৰ ওয়াটাৰ থাকে এই ওয়াটাৰ লেভেলৰ এই বস্তুটো ইন্ডিকেটৰ হয় তো আপোনালোকে যদি এটো যদি এনেকে আপোনালোকে দেখিব পাইছে এটো যদি এনেকে খালি থাকে মানে এই ৰঙা যেটো দাগ আছে এটো যদি আপোনাৰ ইয়াৰ ওয়াটাৰ লেভেলটো যদি কমি যায় এনেকুৱা সিস্টেমত নামি যাব মানে এনেকুৱা ডাউন হৈ যাব তেতিয়া আপোনালোকে গম পাব যে ইয়াৰ ওয়াটাৰ কমি গৈছে তো আপোনালোকে এনেকে আনি থোৱা থাকিব ঘৰত এবিলা আপোনালোকে সোমাই দিব পাৰে তাৰপিছত যেতিয়া নেকি আপোনাৰ এটো যদি ওকে থাকে বেটাৰীত পানী চানি সব ঠিকে থাকে তো এটো আপোনাৰ এনেকে ফুল থাকিব আমি ইয়াৰ ফাৰ্স্ট যেটো নেকি ইয়াৰ বেটাৰী কভাৰ হ'ব সেই কভাৰটো লগাই দিম যাতে আমাৰ সুবিধা হয় এই বস্তুটো বেটাৰী কভাৰটোৰ ওপৰত ধুনীয়াকৈ থবৰ কাৰণে যাতে সুবিধা হয় আমি কভাৰটো ধুনীয়াকৈ লগাই দিলো তো এতিয়া আমি ইনভাৰ্টাৰটো উঠাই দিলো ইয়াৰ ওপৰত এতিয়াতো আমাৰ প্ৰায় কানেকশন হৈ গৈছে গোটেই সিম্পল আপোনালোকে ধুনীয়াকৈ ঘৰতে পাৰিব আপোনালোকে দেখিব পালে আমি পজিটিভ নেগেটিভ হিফালে ধুনীয়াকৈ লগাই দিলো ইনভাৰ্টাৰৰ পৰা যেটো আউটপুট ওলাব এইটোৰ কাৰণে আমাক এটা 3 পিন টপ লাগিব তো গাইস আমি এতিয়া এটো ফিটিং কৰি আছো ধুনীয়াকৈ যেটো নেকি আপোনাৰ ইফালে এল থাকে এলৰ সাইডত দিব এডালে যেটো আমাৰ ইয়াৰ পৰা ওলাব তো এলৰ সাইডত আমি এটো ধুনীয়াকৈ ফিটিং কৰি দিছো এডাল ফিটিং কৰি ললো ধুনীয়াকৈ যেটো নেকি ইনভাৰ্টাৰৰ পৰা ওলাব আউটপুট ওলাব যেটো ইনভাৰ্টাৰ আউটপুট হেতু আমি ইয়াত ধুনীয়াকৈ লগাই দিলো ওলাব এডাল গৈছে আৰু এই ওয়্যাৰডাল এই তাৰডাল আমি বৰ্ডখনত দিছো এই বৰ্ডখনত যেটো নেকি আপোনাৰ এই সুইচৰ যেটো ফেজৰ লাইন হয় এই ফেজৰ লাইনত আমি ধুনীয়াকৈ যেটো ইনভাৰ্টাৰৰ পৰা আউটপুট আহিছে হেতু আমি ইয়াত ধুনীয়াকৈ লগাই দিছো ইনভাৰ্টাৰৰ কাৰণে সাপ্লাই দিয়া হয় সেই সাপ্লাইটো এডাল আমি ইয়াত ধুনীয়াকৈ লগাই দি আছো গাইস আমাৰ অল কানেকশন ডান এতিয়া ইয়াৰ সুইচটো ধুনীয়াকৈ দি দিছো তাৰ পিছত ইয়াত যেটো ইনভাৰ্টাৰ পাৱাৰ থাকে সেই পাৱাৰটো ধুনীয়াকৈ অন কৰিব লাগিব এটো অন কৰি দিছো এটা পাৱাৰ বটন ইমান এটা সুইচ আছে গুটেকেটাৰ বিষয়ে আপোনালোকক বুজাই নিদিও মই আপোনালোকক যেটো লাগে হেতু আপোনালোকক দেখাই আছো ইয়াত লিখা আছে ইকো এই পাৱাৰটো জ্বলি থাকে তেতিয়া আপোনালোকে গম পাব এটো মানে বৰ্তমান লাইনটো নাই কিন্তু ইনভাৰ্টাৰে কামটো কৰি আছে আৰু যদি হে ইনভাৰ্টাৰটো চাৰ্জ হৈ থাকে বা লাইনটো থাকে আছে এই ইউপিএসটো যেটো এনেকে গ্ৰীন লাইট জ্বলি আছে ঠিক তেনেদৰে ইয়াতে লাইটটো জ্বলি থাকিব তেতিয়া গম পাব আপোনালোকে এটো লাইন আছে বা তো গাইস আমাৰ অল হৈ গল আমি ইয়াত সাপ্লাই সব দি দিলো এতিয়া আমি দেখাই আছো ইনভাৰ্টাৰটো ধুনীয়াকৈ কাম কৰিছে নাই ইনভাৰ্টাৰৰ সাপ্লাইটো দিয়া আছে ইনভাৰ্টাৰৰ কানেকশনটো ইয়াত আমি আনি লগাই দিছো তো এতিয়া আমি চেক কৰি আছো ঠিকমতে কাম কৰিছে নে নাই দেখিব পাইছে ইফালে লাইট জ্বলিছে আজি ভিডিওটো এইখিনি আছিল ইনভাৰ্টাৰ এটা কেনেকৈ কানেকশন কৰা হয় অল কানেকশন কেনেকৈ আপোনালোকে ঘৰতে নিজে কৰিব পাৰিব সেইখিনি আপোনালোকক অকমান দেখাব চেষ্টা কৰিলো ভিডিওটো চাই যদি অলপ বুজিলে বা শিকিলে তেতিয়াহলে ভিডিওটো এটা লাইক কৰি চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ মাজত এই ভিডিওটো শ্বেয়াৰ কৰি দিব তেতিয়াহলে লগ পাম অন্য দিন অন্য এটা টপিক লৈ তেতিয়ালৈকে টেক কেয়াৰ জয় অসম বাই বাই